নমস্কাৰ ওয়েলকাম টু দিস ভিডিও আশা কৰো আপোনালোকে আতে ভালে আছে আজি আমি মানে থাম্বনেলৰ পৰা আপোনালোকে চাব পাৰিছে যে আজি আমি APSC CCE মেইনছ ৰিলেটেড আন এটা টপিক ডিসকাস কৰিম টপিকটো হল পাৰ্টিশন অফ বেংগল বা বংগ বিভাজন বা বংগ ভংগ বুলি যাক কোৱা হয় আৰু এটো APSC CCE মেইনছ জেনাৰেল ষ্টাডিজ 1 পেপাৰ 2 ৰ কাৰণে ইউজফুল হ'ব পেপাৰ 2 মানে ইয়াৰ এটো মানে related question hoda chance ase aru detail discussion logot ami kichu MCQ discuss korim multiple choice question jibula mane jikono dhoroner competitive examination jibula khudibo pare gotike dual purpose serve korabo yat preparations for both mains and any other competitive examination with MCQs okay গটিকে আমি চাও আৰু ইয়াত চাব পাৰে আপোনালোকে জেনাৰেল ষ্টাডিজ 1 পেপাৰ 2 সিলেবাস মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰী এইখিনি আপোনালোকে চাব পাৰে মডাৰ্ন ইন হিষ্ট্ৰী ফ্ৰম মিডিয়েল এজ টু 18th century প্ৰেজেন্ট সিগনিফিকেন্ট ইভেন্টস ফ্ৰীডম ষ্ট্ৰাগলত আহিব পাৰে কাৰণ partition of Bengal was a part of India's freedom struggle against the British গটিকে এই ৰিলেটেড হ'ব পাৰে Okay, so with that said, let's get started. So, partition of Bengal in details. Bengal partition ba Bongo Bibhajan ki asile. Okay, so partition of Bengal 1905 1905 sonot hoisil defining moment mane ek nirnayak muhurto boli kobo paru. In the history of India, the decision to divide the province into two separate provinces. Okay, Bengalok duta bhag kora hoisile. One with Muslim majority and the other one with Hindu majority. মানে এটা ভাগত মুসলিম সকলক মেজরিটি ভাগ করা হল আর আনটো ভাগত রাখা হল হিন্দু মেজরিটি তো গতিকে বেঙ্গলক দুটা ভাগত ভাগ করা হল and this was a deliberate attempt by the British to weaken the growing nationalist movement in Bengal আচ্ছা nationalist movement মানে জাতীয়তাবাদী আন্দোলনক উইক কৰাৰ কাৰণে এটা সময়ত মানে পশ্চিম মানে বংগত কি হৈছিল ব্ৰিটিছ সকলৰ বিৰুদ্ধে যেটো জাতীয়তাবাদী আন্দোলন গঢ়ি উঠিছিল তাক মানে ব্ৰিটিছ সকলে উইক কৰিবৰ কাৰণে মানে বংগ ভংগ বা বেংগল পাৰ্টিশন কৰিলে উইথ হিন্দু মেজৰিটি পপুলেশন এন্ড মুসলিম মেজৰিটি পপুলেশন এইখিনিতে ক'ব বিচাৰো যে ব্ৰিটিছ সকলে সদায় এটা প্ৰিন্সিপাল ফলো কৰিছিল হেতু প্ৰিন্সিপাল কি ডিভাইড এন্ড ৰুল মানে বিভাজন করা আৰু রাজত্ব করা okay so Bengal partition was a part of divide and rule policy of the British so it had far reaching consequences for the country's political social economic landscape and its legacy can still be felt today গতিকে বংগ ভংগৰ কাৰণে বহুত চেঞ্জ হৈছিল মানে বহুত প্ৰভাৱ দেখা গৈছিল আমাৰ কান্ট্ৰিৰ ৰাজনৈতিক ক্ষেত্ৰত হওক সামাজিক ক্ষেত্ৰত হওক বা অৰ্থনৈতিক ক্ষেত্ৰত হওক আৰু আজিও কতনা কত ইয়াৰ প্ৰভাৱ দেখিবলৈ পোৱা যায় ইয়াৰ লিগেসি আজিও মানে দেখিবলৈ পোৱা যায় ওকে সো পাৰ্টিশন অফ বেংগল কাৰ দিনত কৰা হৈছিল মাল্টিপল চয়েস কোৱেশ্চন হ'ব পাৰে লৰ্ড কাৰ্জনৰ দিনত কৰা হৈছিল দেন সেই সময়ত ইণ্ডিয়াৰ ভাইসৰয় আছিল তাৰিখ হল ডেট হল অক্টোবৰ 16 1905 The main reason was already discussed to weaken the growing nationalist movement যেটো জাতীয়তাবাদী আন্দোলন আছিল by dividing Bengali speaking population along religious line okay Bengali speaking population along religious line মানে হিন্দু আৰু মুসলিম বুলি কোৱা হৈছে আৰু বেংগলী মানে হিন্দু যিসকল হিন্দু বেংগলী স্পিকিং যিসকল মুসলিম বেংগলী স্পিকিং তেওঁলোকক ধৰ্মৰ নামত মানে ভাগ কৰিবলৈ ব্ৰিটিছ সকলে মেইনলি বেংগল ডিভিজন কৰিছিল আৰু ব্ৰিটিছ সকলৰ এটা ৰুল আছিল অলৰেডি কোৱা হৈছে যে ডিভাইড এন্ড ৰুল the British believed that a divided Bengal okay already divided Bengal would be easier to control and manage গতিকে নিয়ন্ত্ৰণ কৰিবলৈ ব্ৰিটিছ সকলৰ সহজ হ'ব যদি বেংগলক ভাগ কৰা হয় this decision was made with widespread protest বহুত বিৰোধিতা হয় ইয়াৰ আৰু অপজিশন বিৰোধিতা হয় from various quarters including Indian National Congress, Hindu Mahasabha and Indian Muslim League. এই আটাইকেইটা সংগঠনে অপোজ কৰিছিল এই বেংগল বিভাজনৰ মানে যেই সময়ত ভাৰতৰ যিকেইটা মানে আগশাৰীৰ দল আছিল সেই দলসমূহে প্ৰটেষ্ট কৰিছিল including public protest against the division of Bengal.
ওকে সো এইজন লর্ড কার্জন যিজন মানে নিৰ্দেশ দিছিলে বা যিজনে নিৰ্ণয় লৈছিলে যে বংগভংগ কৰিব লাগে বুলি এইজনে হল সেই লর্ড কার্জন Okay, the partition was criticized for its impact on economy of Bengal. Okay, so মানে পশ্চিম মানে বংগৰ ইকোনমি অৰ্থনৈতিক বেয়াকৈ প্ৰভাৱিত কৰিছিলে which was largely agrarian মানে যেটো মেইনলি কৃষি ভিত্তিক ইকোনমি আছিল তাক বেয়াকৈ প্ৰভাৱিত কৰিছিলে সেই সময়ৰ বংগ বিভাজনে the division of the province disrupted the established trade route and affected the agricultural practices leading to a decline in agricultural productivity and a rise in prices. Okay, যেতিয়া এই মানে বংগক দুটা ভাগত ভাগ কৰা হয় তেতিয়া বেলেগ দুটা অঞ্চল হৈ যায় গতিকে যিবিলাক অঞ্চলেৰে বা যিবিলাক ৰাস্তাৰে মানে ব্যৱসায় হৈছিল কৃষিজাত সামগ্ৰীৰ এগ্ৰিকালচাৰাল প্ৰডাক্টিভিটি বা কৃষিজাত সামগ্ৰীৰ ব্যৱসায় হৈছিল তাত কতবা বাধা প্ৰদান কৰা হল বাই দা ডিভিজন অফ বেংগল আৰু ইয়াৰ ফলস্বৰূপে কি হল সেইসমূহ মানে কৃষিজাত সামগ্ৰীৰ দাম বাঢ়িলে এণ্ড দ্যাট ইম্পেক্টেড দ্য ইকনমি অফ বেংগল তাৰ ফলত বংগৰ ইকনমি বা অৰ্থনীতিত প্ৰভাৱ পৰিলে দ্য পাৰ্টিশ্যন হেড অলছো সিগনিফিকেন্ট সোশিয়েল এণ্ড কালচাৰেল সামাজিক আৰু সাংস্কৃতিক পৰিণামো দেখিবলৈ পোৱা যায় এই পাৰ্টিশ্যনৰ It has been seen as a deliberate attempt to create communal divide between Hindus and Muslims. Okay, so communal মানে সাম্প্ৰদায়িক ব্ৰিটিছসকলে হিন্দু আৰু মুছলিম সকলৰ মাজত এক সাম্প্ৰদায়িক বিভাজন আনিব বিচাৰিছিলে আৰু হেতু ব্ৰিটিছে বিচাৰিছিলে অলৰেডি কোৱাইছে ব্ৰিটিছ দে ৱান্ট ডিভাইড এণ্ড ৰুল হিন্দু পপুলেশ্যন এণ্ড মুছলিম পপুলেশ্যনক তেওঁলোকে ডিভাইড কৰিলে এণ্ড কমিউনেল ইয়াৰ ফলত কি হ'ব হিন্দু আৰু মুছলিম পপুলেশ্যনক যদি ডিভাইড কৰা হয় এটা সাম্প্ৰদায়িক উত্তেজনা বৃদ্ধি পাব সমাজত যিটো ব্ৰিটিছসকলে বিচাৰিছিলে আৰু সেই হিচাপে ব্ৰিটিছসকলে মানে ভাবিছিলে যে বংগত সেই হিচাপে ৰাজত্ব কৰা ইজি হ'ব which had long term implication for countries political ৰাজনৈতিক ক্ষেত্ৰত এটা দীঘলীয়া প্ৰভাৱ দেখিবলৈ পোৱা যায় বংগভংগৰ আৰু তাৰ ফলত সৃষ্টি হোৱা সাম্প্ৰদায়িক উত্তেজনা It is believed to have contributed to the growth of communalism and demand for separate electorate for Muslims. Okay, communalism already সাম্প্ৰদায়িকতা বৃদ্ধি হৈছিল আৰু মুছলিমসকলে বেলেগকৈ ভোটাধিকাৰ সাব্যস্ত কৰিব বিচাৰিছিলে as a reason of the partition of Bengal. The partition of Bengal had a lasting impact on political consciousness of the people of Bengal. Okay, so বংগৰ মানুহৰ যেটো ৰাজনৈতিক সচেতনতা political কনসিয়াসনেস হেতু বহুতখিনি মানে ইনক্রিজ কৰে আৰু বহুত মানে দীঘলীয়া সময়লৈকে সেই প্ৰভাৱ থাকি যায় এণ্ড ইণ্ডিয়া এজ এ হোল এটা সময়ত মানে বংগ যেটো হয় হেতু পুৰা ইণ্ডিয়াত হৈছিল আৰু এই বিভাজনৰ ফলত বংগৰ মানে যেটো ৰাজনৈতিক সচেতনতা তাত এতিয়াও যদি আমি দেখিবলৈ পাওঁ পশ্চিমবংগৰ মানুহ ৰাজনৈতিকভাৱে এতিয়াও খুব সচেতন আৰু ব্যাক দেন তেওঁলোকে আগভাগ লৈছিলে আৰু যেটো নাকি আমাৰ পুৰা ইণ্ডিয়াৰ মানে ৰাজনৈতিক যেটো প্ৰেক্ষাপট ল্যান্ডস্কেপ বুলি কোৱা হয় তাক কিবা না কিবা ধৰণে প্ৰভাৱিত কৰিছিলে It created sense of identity and unity among the Bengalis who saw themselves as a distinct cultural and linguistic group. Okay, sense of identity মানে পৰিচয় আৰু একতা মানে বেংগলী সকলৰ মাজত এটা পৰিচয় আৰু একতাৰ মানে এটা সেন্স দিয়ে একতাৰ মানে এটা ভাব দিয়ে এটা আধাৰ দিয়ে যে যেহেতু বংগ বিভাজন কৰা হল ইয়াৰ ফলত বেংগলী সকল কি হল তেওঁলোক মানে আৰু বেছি ইউনিটি হলে আৰু বেছি ঐক্য হলে আৰু দে স দেমসেলভ এ ডিস্টিংক্ট কালচাৰাল এণ্ড লিঙ্গুইষ্টিক গ্ৰুপ এটা বেলেগ এটা পৃথক মানে সাংস্কৃতিক আৰু ভাষিক গোষ্ঠী হিচাপে নিজকে তেওঁলোকে পৰিচয় দিবলৈ আৰম্ভ কৰিলে The legacy of this partition can still be felt today. মানে বহুত long মানে widespread legacy মানে যেটো মানে কিংবদন্তি বুলি কোৱা হয় আজিও কত না কত দেখিবলৈ পোৱা যায় আৰু সেই হিচাপে পৰৱৰ্তী সময়ত গোৰ্খাল্যাণ্ডৰ দাবী কৰা হৈছিল দাৰ্জিলিং হিলছ which was a part of Bengal and the demand for Gorkhaland is on linguistic and cultural differences which also was at the heart of partition of Bengal. Okay, so Gorkhalandৰ ডিমান্ড কৰা হৈছিল এটা সময়ত আৰু এই ডিমান্ডো আছিল ভাষা আৰু সংস্কৃতিৰ মানে ভিত্তিত ওকে আৰু এই ভাষা আৰু সংস্কৃতিৰ ভিত্তিতে এসময়ত বংগক পাৰ্টিশন কৰা হৈছিল গতিকে বংগৰ মাজতে দেখিবলৈ পোৱা গৈছে যে এই যেটো মানে বেংগল পাৰ্টিশন হৈছিল সেইটো এটা মানে তাৰ এটা খুব ডাঙৰ আৰু দীঘলীয়া প্ৰভাৱ আছিল
কিন্তু মানে ইমান প্ৰটেষ্ট হ'ল, ইমান অপজিশ্যন হ'ল, ইমান বিৰোধিতা হ'ল বংগভংগৰ, যে এইটো ডিচিশ্যন 1911ত মানে ৰিভাৰ্চ কৰা হয়, মানে ভাগ কৰা হৈছিলে আৰু এই ডিভিজনটো ৰিভাৰ্চ কৰা হয়, মানে সলনি কৰা হয়। ব্ৰিটিছসকলে আকৌ বংগ ইউনিটি কৰে, মানে ছেম। আৰু সেই সময়ত লৰ্ড হাৰ্ডিঞ্জ আছিলে মানে ভাইচৰয়, আৰু তেওঁ এইটো ৰিভাৰ্চ কৰে, মানে এইটো সলনি কৰে, এইটো মানে কেঞ্চেল কৰা বুলি ক'ব পাৰোঁ। বিকজ কাৰণ প্ৰটেষ্ট এনি টাইম কিন্তু হৈয়ে আছিলে, প্ৰটেষ্ট এণ্ড অপজিশ্যন এগেইনষ্ট বেংগল ডিভিজন হৈয়ে আছিলে ফ্ৰম ভেৰিয়াছ কোৱাৰ্টাৰ, বিভিন্ন পক্ষৰ পৰা, বিভিন্ন ৰাজনৈতিক দলৰ পৰা হৈ আছিলে, which was seen as a victory for nationalists and contributed to the growth of Indian independence movement. এই যিটো ৰিভাৰ্চেলৰ ডিচিশ্যন আছিলে ব্ৰিটিছসকলৰ দ্বাৰা যে বংগভংগ কেঞ্চেল কৰা হ'ব, এইটো এটা কতো না কতো সেই সময়ত যিবিলাক জাতীয়তাবাদী আছিলে তেওঁলোকৰ জয়ৰ বুলি কোৱা হৈছিলে, উইন ফৰ দ্য নেশ্যনেলিষ্ট এণ্ড টু দ্য গ্ৰ'থ অফ ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ মুভমেণ্ট। সেই সময়ত ভাৰতৰ স্বাধীনতাৰ যিটো সংগ্ৰাম হৈ আছিলে, সেই সংগ্ৰামতো কতো না কতো ইয়াত মানে বৃদ্ধি পোৱা দেখা গৈছিল, এই যিটো ৰিভাৰ্চেল আছিলে বংগভংগৰ তাৰ ফলস্বৰূপে। However, the communal divide that was created to continue to plague the country's political landscape for the decades to come. Okay, কিন্তু সেই সময়ত যিটো মানে সাম্প্ৰদায়িক মানে যিটো উত্তেজনা হৈছিলে সেই সময়ত বংগভংগৰ সময়ত, সেইটো কিন্তু বহুত দিনলৈকে থাকি গ'ল। ভাৰতৰ ৰাজনৈতিক প্ৰেক্ষাপটত যিটো বংগভংগৰ দ্বাৰা কমিউনেল এটা ডিভাইড, মানে সাম্প্ৰদায়িক বিভাজন যিটো সৃষ্টি কৰা হৈছিলে ব্ৰিটিছৰ দ্বাৰা, সেইটো কিন্তু বহুত দীঘলীয়া কেইটাবা এটা দশকলৈকে থাকি গ'ল। মানে আমি দেখিবলৈ পাইছোঁ যে যেতিয়া আমাৰ দেশৰ স্বাধীনতা হৈছিল, পাৰ্টিশ্যন হৈছিল, তেতিয়া কিমান মানুহৰ মৃত্যু হৈছিল সাম্প্ৰদায়িক সংঘৰ্ষৰ নামত। আৰু সেইটোৰ বীজ মানে বেংগল পাৰ্টিশ্যনৰ সময়তে মানে বীজ বোৱা হৈছিলে বুলি ক'ব পাৰোঁ, বীজ ৰোপণ কৰা হৈছিলে। It contributed to the demand for separate Muslim homeland and eventual partition of India in 1947. So তাক আমি যেটো মানে পৰৱৰ্তী সময়ত যেটো মানে ইষ্ট পাকিস্তান, ওয়েস্ট পাকিস্তান হয় আৰু ভাৰতক মানে বিভাগ কৰা হয় in 1947, সেইটো কোনো না কোনো ক্ষেত্ৰত এই যেটো মানে সাম্প্ৰদায়িক মানে যেটো সাম্প্ৰদায়িকতাৰ বীজ ৰোপণ কৰা হৈছিল ব্ৰিটিছৰ দ্বাৰা, তাৰেই ফলস্বৰূপে হোৱা বুলি ক'ব পাৰোঁ। Okay, so in conclusion, সামৰণিত the partition of Bengal was significant event. Okay, এটা মানে গুৰুত্বপূৰ্ণ ইভেন্ট হয়, ঘটনা হয়। It had major political, social, economic repercussions. Legacy can still be felt. আজিও কত না কত মানে ইয়াৰ কিংবদন্তি মানে পোৱা যায়, বা তাৰ মানে কি হ'ল বংগভংগৰ দ্বাৰা আজিও বুজিব পৰা মানে অনুভৱ কৰিব পৰা যায়। Decision to divide the religious lines was a deliberate attempt to weaken nationalist movements in Bengal, but ultimately backfired. Okay, যেহেতু ব্ৰিটিছসকলে আকৌ এবাৰ মানে বংগভংগ কেঞ্চেল কৰে, ৰদ কৰে, গতিকে সেইটো ব্ৰিটিছসকলৰ যিটো এটেম্প্ট আছিলে, ডেলিবাৰেট এটেম্প্ট, যিটো চেষ্টা কৰিছিলে যে সাম্প্ৰদায়িক নামত বা যিটো সেই সময়ৰ জাতীয়তাবাদী চিন্তাধাৰা বা জাতীয়তাবাদী আন্দোলন যিটো আছিলে, সেইটো ব্ৰিটিছসকলে যে দমন কৰিব বিচাৰিছিলে, সেইটো মানে বেকফায়াৰ কৰিলে। ব্ৰিটিছসকলে সেইখিনিত মানে সক্ষম হ'ব পৰা নহ'ল। The partition created sense of identity and unity among Bengalis and contributed to the growth of Indian national movement. However, it had also long-term implication for country's political landscape, contributed to growth of communalism. Okay, so ভাৰতৰ ৰাজনৈতিক প্ৰেক্ষাপটত এটা মানে দীঘলীয়া প্ৰভাৱ পৰে, আৰু সাম্প্ৰদায়িকভাৱে যেহেতু ব্ৰিটিছে যিভাৱে সাম্প্ৰদায়িকতাৰ বীজ ৰোপণ কৰিছিলে, সেইটোৰ পৰিণাম পিছলৈও দেখিবলৈ পোৱা যায়। আৰু এইখিনিতে ক'ব লাগিব, মানে মই যদি আগৰ শ্লাইড মানে য'ত কোৱা হৈছে 1911ত মানে লৰ্ড হাৰ্ডিঞ্জৰ দ্বাৰা ইয়াক মানে ৰিভাৰ্চ কৰা হৈছিলে, সেই 1911তে কিন্তু ভাৰতৰ কেপিটেল কেলকাতাৰ পৰা দিল্লীলৈকে স্থানান্তৰিত কৰা হয়। কেপিটেল ৱাজ কেলকাতা, ইট ৱাজ শিফটেড টু দিল্লী। যদিও ব্ৰিটিছসকলে কৈছিলে যে তেওঁলোকে মানে হাৰ্টলেণ্ডত somewhere at the center of India they want to establish the capital, কিন্তু আচলতে ইমান প্ৰেছাৰ পাইছিলে বংগৰ বিভাজনৰ পাছত, সেইটো প্ৰেছাৰ পোৱাৰ কাৰণে কিন্তু ভাৰতৰ ৰাজধানী ব্ৰিটিছসকলে কেলকাতাৰ পৰা দিল্লীলৈকে স্থানান্তৰ কৰিবলৈ বাধ্য হ'ল। গতিকে এইখিনি আছিলে মেইন ডিছকাশ্যন about the partition of Bengal, আৰু যিখিনি মানে ইম্পৰ্টেণ্ট মানে ইভেণ্ট হয় ইণ্ডিয়াৰ পাৰ্টিশ্যন মানে ফ্ৰীডম মুভমেণ্টৰ,
and this one will be useful for APSC CCE mains. But now we discuss some multiple choice questions. Okay, আমি কিছু multiple choice questions discuss কৰিম যিবিলাক প্ৰিলিমছ হওক APSC CCE প্ৰিলিমছ হওক বা অন্যান্য যিবিলাক কম্পিটিটিভ এক্সাম আছে সেইবিলাকৰ কাৰণে হেল্পফুল হ'ব পাৰে Okay, first question, when was partition of Bengal carried out? 1905, we have already discussed. Who was the Viceroy of India during the partition? So Lord Curzon, we have the Viceroy as Lord Curzon, we have discussed. What was the main reason behind partition of Bengal? Ki karone partition kora hoisile? Muslim majority, weekend going, Hindu majority, agricultural productivity. No, this is the main reason, weekend growing nationalist movement in Bengal. Which of the following movement gained momentum in Bengal in the wake of partition? Quit India, Bengalot kontu mane momentum kontu mane dorkari boli mane momentum mane importance pa dorkari boli monot hoisile ba gurutto paisile ei boli ko paru after the partition of Bengal Swadeshi movement. Okay, then which of the following was major consequence mane porinoti after the on the economy of Bengal? A decline in disruption in established trade route. Okay, যেহেতু দুটা ভাগ হৈ গল মানে বংগৰ গতিকে যিবিলাক মানে এৰিয়া দি মানে ব্যৱসায় বাণিজ্য হৈছিল মেইনলি এগ্ৰিকালচাৰাল প্ৰডাক্টৰ হেতু ডিসরাপ্ট হল হেতু মানে নষ্ট হল Who among the following was particularly unhappy with the partition of Bengal? কোন unhappy আসলে বা মানে বেশি হোৱা নাছিলে হেতু হল the Bengali intelligentsia, they were unhappy. যদিও protest তাতে কৰিছিল কিন্তু এলোক মেইনলি মানে হোৱা নাছিলে এলোকে বিচাৰা নাছিলে মানে ইন্টেলিজেন্সিয়া মানে যেটো বুদ্ধিজীৱী সমাজ বুলি কোৱা হয় যেনে হওক আপোনালোকৰ সাহিত্যিক হ'ব পাৰে ৰাইটাৰ হ'ব পাৰে কবি হ'ব পাৰে উকিল হ'ব পাৰে সেই সময়ৰ এই সকল বুদ্ধিজীৱী আছিল they were particularly unhappy with the partition of Bengal. What was the main reason behind the reversal of the partition? এই partition কিয় ৰিভার্স কৰা হৈছিল কিয় মানে তাক মানে ক্যান্সেল কৰা হৈছিল কি কাৰণবিলাক চাব পাৰে মেইন কাৰণ হ'ল সাস্টেইনড প্ৰটেষ্ট এণ্ড অপজিশন যি দীৰ্ঘ সময় ধৰি মানে বিৰোধিতা হৈ আছিল বংগ বিভাজনৰ বিৰুদ্ধে সেই কাৰণে এই পাৰ্টিশনটো ব্ৰিটিছসকলৰ দ্বাৰা ৰিভাৰ্সেল কৰা হয় Which one of the following was major cultural consequences? Rise of communalism, growth of India's independence movement, creation of Bengal literary society, establishment of separate electoral Muslims. So creation of Bengali literary society was the main cultural consequence of the partition of Bengal because he met a unity sense of unity and on the basis of like linguistic and cultural scenario. That is why literary society was created. The creation of literary society was a cultural consequence for the partition of Bengal. Which of the following movements demanded a separate state for Gorkhaland? So you can see Gorkhaland or mane kontu andolon hoisile which one of this is correct the thing is none of this is correct okay what was the legacy of partition of Bengal legacy tar পরিণতি স্বরূপে কি হল creation of sense of identity and unity of Bengalis yes rise of communalism yes contribution to growth of India's independence movement yes আর option there so all of above গটিকে এইটো অপশনে correct হবো এই আটাইকেইটাই correct গটিকে all of above is the correct option for the legacy of partition of Bengal. Okay, so it was the last MCQ question. I hope you will be benefited from this discussion, detailed discussion about the partition of Bengal and this MCQs. যদি আপোনালোকে ভিডিওটো ভাল পাইছে প্লিজ লাইক কৰক শেয়াৰ কৰক চেনেলটো সাবস্ক্ৰাইব কৰক আৰু I will see you soon. Thank you for watching this video. Thank you once again.